1 ছেপ্টেম্বৰৰ পৰা স্কুল খুলিবৰ কাৰণে আমি সাজু হৈ আছো। নমস্কাৰ সকলো ছাত্ৰ ছাত্ৰীকে পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মিণ্টু আসাম টেকনিকেল ইউটিউব চেনেলটোলৈ। সকলো ছাত্ৰ ছাত্ৰীৰ বাবে এটা বেয়া খবৰ আহিছে। ছাত্ৰ ছাত্ৰীসকলে আজি দুদিন আগত গম পাইছিলে যে ৰাজ্যত স্কুল কলেজবোৰ খোলা দিয়া হ'ব 1 ছেপ্টেম্বৰত, কিন্তু আজি দৈনিক জনমভূমিত নিউজ পেপাৰত পোৱা অনুসৰি 1 ছেপ্টেম্বৰতো ৰাজ্যত স্কুল কলেজবোৰ খোলা দিয়া নহয়। তো ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। এই ভিডিঅ'টি তোমালোকে জানিব পাৰিবা যে ৰাজ্যত 1 ছেপ্টেম্বৰৰ পৰা স্কুল কলেজবোৰ কি কাৰণত খোলা দিয়া নহয়, আৰু লগতে তোমালোকে এই ভিডিঅ'টোৰ পৰা জানিব পাৰিবা যে 2021 বৰ্ষত মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাটো অসম বোৰ্ডৰ পৰা অনুষ্ঠিত কৰিবনে নাই। তো ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সুন্দৰভাৱে চাই যাবা, তেতিয়াহে তোমালোকে ভালদৰে বুজিব পাৰিবা। যদি এতিয়ালৈকে এই ভিডিঅ'টো লাইক কৰি দিয়া নাই, সকলো ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো লাইক কৰি দিয়া, শ্বেয়াৰ কৰি দিয়া এই ভিডিঅ'টো, লগতে এনেকুৱা নতুন নতুন ইনফৰ্মেশ্যনবোৰ লাভ কৰিবৰ বাবে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। তো ছাত্ৰ ছাত্ৰীসকল, তোমালোকে স্ক্ৰীণত দেখিবলৈ পাইছা ইয়াতে লিখা আছে যে অচিৰেই স্কুল কলেজ খোলা নহয়। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ ওচৰত মই জুম কৰি দেখাই দিম আৰু এই নিউজটো তোমালোকৰ মাজত মই পঢ়াবলৈ যত্ন কৰিম। তোমালোকে গুৰুত্ব সহকাৰে শুনিবা, তেতিয়াহে তোমালোকে গম পাবা যে 1 ছেপ্টেম্বৰত ৰাজ্যত স্কুল কলেজবোৰ কি কাৰণত খুলি দিয়া নহয়। তো ইয়াতে দিয়া আছে যে কেন্দ্ৰীয় চৰকাৰে অহা 1 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ আনলক 4ৰ মুকলিকৰণৰ 4ৰ্থ পৰ্যায় নীতি নিৰ্দেশনা জাৰি কৰাৰ সম্ভাৱনা আছে। 4ৰ্থ পৰ্যায়ৰ আনলকত আৰু অধিক নিষেধাজ্ঞা শিথিল কৰাৰ সম্ভাৱনা আছে। চৰকাৰী বিষয়াসকলে এই কথা প্ৰকাশ কৰে। তেওঁলোকে লগতে এই কথাও স্পষ্ট কৰি দিয়ে যে দেশত অচিৰেই স্কুল কলেজ পুনৰ খোলাৰ সম্ভাৱনা নাই। চৰকাৰী বিষয়াসকলে কয় যে অভিভাৱকসকল আশ্বস্ত হোৱাৰ পাছত আৰু পৰিস্থিতি স্বাভাৱিক হোৱাৰ পাছতহে স্কুল খোলাৰ সম্পৰ্কত সিদ্ধান্ত গ্ৰহণ কৰিব। অচিৰেই স্কুল কলেজ খোলা নহয়। তেওঁলোকে লগতে এইবুলিও কয় যে স্কুল কলেজ অচিৰেই খোলাৰ কথা এতিয়াও ভবা নাই, কিন্তু বিশ্ববিদ্যালয় IIT আৰু IIMৰ দৰে উচ্চ শিক্ষানুষ্ঠান খোলাৰ অনুমতি দিয়াৰ চিন্তা চৰ্চা কৰি থকা হৈছে, কিন্তু এই বিষয়ত এই পৰ্যন্ত কোনো সিদ্ধান্ত লোৱা হোৱা নাই। অৱশ্য 4ৰ্থ পৰ্যায়ৰ আনলকত চিনেমা হল খোলাৰ অনুমতি দিয়াৰ সম্ভাৱনা প্ৰায় নাই। অৱশ্য 4ৰ্থ পৰ্যায়ৰ আনলকৰ নীতি নিৰ্দেশনাত কেন্দ্ৰীয় চৰকাৰে কত কত নিষেধাজ্ঞা থাকিব সেইবোৰৰ বিষয়েহে উল্লেখ কৰিব আৰু বাকীবোৰ খুলিব পাৰিব, কিন্তু এই বিষয়বোৰত ৰাজ্য চৰকাৰে কৰোণাৰ সংক্ৰমণৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চূড়ান্ত সিদ্ধান্ত ল'ব। অধিকাংশ অভিভাৱকে চৰকাৰলৈ প্ৰেৰণ কৰা মতামতত এই বুলি কয় যে পৰিস্থিতি স্বাভাৱিক হোৱাৰ পাছতহে স্কুল খোলাৰ সিদ্ধান্ত ল'ব লাগে। শিশুৰ স্বাস্থ্য আৰু জীৱনক লৈ কোনো ধৰণৰ বুজপৰা কৰিব নালাগে। ইয়াৰ লগতে 1 ছেপ্টেম্বৰৰ পৰা মেট্ৰ' ৰেলৰ চলাচলতো অনুমতি দিয়াৰ সম্ভাৱনা আছে। অৱশ্য এই বিষয়ত ৰাজ্য চৰকাৰসমূহে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব। উল্লেখযোগ্য যে বিবাহকে ধৰি সামাজিক অনুষ্ঠানলৈ নিমন্ত্ৰিতৰ সৰ্বাধিক সংখ্যা নিৰ্ধাৰণ কৰা হৈছিল 50 জন। অহা 1 ছেপ্টেম্বৰৰ পৰা প্ৰযোজ্য হ'ব লগা পৰৱৰ্তী পৰ্যায়ৰ আনলকত এই সীমা প্ৰত্যাহাৰ কৰাৰ সম্ভাৱনা আছে। অৱশ্য ইয়াৰ বাবে কোনো বিবাহস্থলীত মুঠ ক্ষমতাৰ মাত্ৰ 50 লোকহে নিমন্ত্ৰণ কৰিব পৰা যাব। ইয়াৰ লগতে যোৱা 5 মাহে বন্ধ হৈ থকা সামাজিক, সাংস্কৃতিক, ৰাজনৈতিক অনুষ্ঠানো পুনৰ আৰম্ভ কৰিব পৰা যাব। যিকোনো সভাগৃহত মুঠ আসনৰ 50% বাবে দৰ্শক শ্ৰোতাক নিমন্ত্ৰণ কৰি সংগীত, নাটক, সভা, গ্ৰন্থ উন্মোচনৰ দৰে অনুষ্ঠানৰ আয়োজন কৰিব পাৰিব। এনে অনুষ্ঠান কণ্টেইনমেণ্ট জ'নত অনুষ্ঠিত হ'ব নালাগিব। চৰকাৰে জাৰি কৰিবলগীয়া পৰৱৰ্তী পৰ্যায়ৰ আনলকৰ নীতি নিৰ্দেশনাত এই বিষয়বোৰ চামিল কৰাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে কৰোণা ভাইৰাছৰ সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ যোৱা 25 মাৰ্চত বলবৎ কৰা লকডাউনৰ সময়ৰ পৰাই এনেধৰণৰ অনুষ্ঠানত নিষেধাজ্ঞা আছিল, কিন্তু পৰ্যটন মন্ত্ৰী প্ৰহ্লাদ পেটেলে কয় যে কৰোণা ভাইৰাছৰ সংক্ৰমণৰ বাবে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হোৱা খণ্ডবোৰৰ ভিতৰত পৰ্যটন আৰু সাংস্কৃতিক খণ্ডও আছে। হোটেল উদ্যোগৰ ৰাজহুৱাৰ অন্যতম মূল উৎস হ'ল তাত অনুষ্ঠিত হোৱা সভা, সন্মিলন, কৰ্মশালা, প্ৰদৰ্শীৰ দৰে অনুষ্ঠানসমূহ।
পটেলে এই কথা উল্লেখ করে লগতে কয় যে তেও কেন্দ্রীয় গৃহ মন্ত্রীলে পত্র প্রেরণ করে হোটেলর ব্যাংকুয়েট হল কনফারেন্স রুমর মুঠ ক্ষমতার 50% আসনের বাবে অতিথি নিমন্ত্রণ করে অনুষ্ঠান আয়োজনের অনুমতি দিবল অনুরোধ জানাইছে। এই বিষয়ে কেন্দ্রীয় গৃহ সচিবর সঙ্গে আলোচনা করা বলে উল্লেখ করে কয় যে আনলকর পরবর্তী নীতি নির্দেশনাত এই বিষয়কেইটা অন্তর্ভুক্ত হওয়ার সম্ভাবনা আছে। তো ছাত্রছাত্রীসকল, নিশ্চয় তোমালোকে জানিব পারিলা যে 1 সেপ্টেম্বরত রাজ্য স্কুল কলেজবর খুলি দিয়ার সিদ্ধান্তটো খুবই কম। তো ছাত্রছাত্রীসকল, এতিয়া মই তোমালোকৰ মাজত দেখাবলৈ ওলাইছো যে 2021 বৰ্ষত মেট্রিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাটো যদি অনুষ্ঠিত হয় কেতিয়াৰ পৰা অনুষ্ঠিত হ'ব। তো ছাত্রছাত্রীসকল, ভিডিওটো তোমালোকে অতি মনোযোগেৰে চাবা, তেতিয়াহে তোমালোকে ভালদৰে বুজিব পাৰিবা। বহুতো ছাত্রছাত্রীর মনত প্রশ্ন হয়ে আছে যে 2021 বর্ষত মেট্রিক আর হাই ছেকেণ্ডেরী পরীক্ষাটো বোর্ডের পৰা অনুষ্ঠিত করবনে নাই। তো ছাত্রছাত্রী বহুতে গুগলত সার্চ করে দিয়ে HSLC এক্সাম 2021 ডেট বা এনেকৈ বহু ধরনের, আর গুগলত ওলাই পড়ে তোমালোকে নিশ্চয় স্ক্রিনত দেখিবলৈ পাইছা। ইয়াতে প্রথমতে লিখা আছে যে শর্ট ডেসক্রিপশন সেবা HSLC রুটিন 2021, আর ইয়াতে সুন্দরভাবে দিয়া আছে যে 2021 বর্ষত মেট্রিক পরীক্ষাটো অনুষ্ঠিত করা হব 10 ফেব্রুয়ারির পৰা 29 ফেব্রুয়ারিলৈকে। আর তোমালোক ছাত্রছাত্রীসকল, আরও অকমান জুম করে দেখাই দিছো, তোমালোকে তেতিয়া ভালদরে দেখা পাবা। আর ইয়াতে হাই ছেকেণ্ডেরী পরীক্ষাটো দিয়া আছে যে 2021 বর্ষত 12 ফেব্রুয়ারির পৰা 14 মার্চলৈকে হাই ছেকেণ্ডেরী পরীক্ষাটো 2021 বর্ষত অনুষ্ঠিত করা হব। বহুতো ছাত্রছাত্রী এনেকৈ গুগলত সার্চ করে এনেকুৱা ধরনের কিছুমান আপডেট পায় আর কিছুমান নতুন নতুন রুটিনও দেখিবলৈ পোৱা যায়। কিন্তু ছাত্রছাত্রীসকল, মই তোমালোকক এই ভিডিওটি জানাবলৈ বিচাৰিছো এইবোৰ সম্পূর্ণরূপে ফেক হয়, কারণ এতিয়ালৈকে আসাম বোর্ডৰ ফালৰ পৰা এতিয়া পর্যন্তলৈকে সিদ্ধান্ত গ্রহণ করা নাই যে 2021 বর্ষত মেট্রিক আর হাই ছেকেণ্ডেরী পরীক্ষাটো অনুষ্ঠিত করবনে নাই। কিন্তু ছাত্রছাত্রীসকল, তোমালোকে আজি কিছুদিন আগৰ এটা নোটিফিকেশন পাইছিলা যে এটা নতুন এডুকেশন পলিসি আহিছে অসমত, আর এই নতুন এডুকেশন পলিসি মতে 2021 বর্ষৰ পৰা মেট্রিক আর হাই ছেকেণ্ডেরী পরীক্ষাটো উঠাই দিয়া হৈছে। কিন্তু ছাত্রছাত্রীসকল, তোমালোকক এই ভিডিওটি জানাবলৈ বিচাৰিছো যে 2021 বর্ষটো মেট্রিক আর হাই ছেকেণ্ডেরী পরীক্ষাটো অনুষ্ঠিত করা হব বলে এটা অনুমান পাইছো। তো ছাত্রছাত্রীসকল, তোমালোকে কিবা মেট্রিক বা হাই ছেকেণ্ডেরী নতুন নতুন যদি তোমালোকে কিবা ইনফরমেশন জানিব বিচাৰিছা, তেনেহলে তোমালোকে SCBA গুগলত তোমালোকে সেবা বলে সার্চ করে দিবা। আর সেবার একটা অফিসিয়াল ওয়েবসাইট আছে, এই ভিডিওটি ডেসক্রিপশনত মই দি থম। তোমালোকে সেবার অফিসিয়াল ওয়েবসাইটটো তোমালোকে গৈ কিনে সম্পূর্ণক গোটেখিনি নতুন নতুন ইনফরমেশন বর জানিব পারিবা। তো ছাত্রছাত্রীসকল, এই ভিডিওটি তোমালোকৰ বাবে বহুতে ইম্পর্টেন্ট আছিলে। যদি এই ভিডিওটি ভাল পালা সকলোৱে লাইক করা, শেয়ার করা, আর এনেকুৱা নতুন নতুন ডেইলি নিউজবর পাই থাকিবৰ বাবে এই চ্যানেলটো সাবস্ক্রাইব করে রাখবা। আজিলৈ ইমানে আছিলে, ধন্যবাদ, জয় আই অসম।